নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱী সকল সকলোকে মোৰ চেনেললৈ স্বাগতম জনালো আশা ৰাখিছো সকলে ভালে কুশলে আছে আজি মই অকন মানে ৰেচিপি এটা আপোনালোকৰ মাজলৈ লৈ আহিছো চাওকচোন সজিনা ফুল আৰু হাঁহৰ কণী আপোনালোকে সজিনা ফুল আৰু হাঁহৰ ডিম দি খাইনে বাৰু মই ইয়া সজিনা ফুল আলু সৰু আলু এটা পিঁয়াজ জলকীয়া চাৰিফালমান কৰি লৈছো গোটেইখিনি গোটাই লৈছো অকণমান আপোনালোকক দেখুৱাই দিছো এইকেইটা হাঁহৰ কণী সকলোখিনি চাফ চিকুণ কৰি অকণমান আপোনালোকক দেখুৱাইছোঁ আৰু কেনেধৰণে ভাজিম তাকে অকণমান আপোনালোকৰ মাজত শ্বেয়াৰ কৰিবলৈ গৈছোঁ যিহেতু আজি সৰস্বতী পূজাৰ পেনপেনীয়া বতৰ দিনটো বৰষুণে দি থাকিলে আমাৰ ফালে আপোনালোকৰ ফালে কেনেধৰণে কি হ'ল নাজানো বাৰু আমাৰ ইয়াত দিনটো বৰষুণ দি থাকিলে সেয়েহে পূজা আৰু নাপাতাকেতো থকা নাই সকলোৱে স্কুলতে পূজা পাতিছে মইহে ওলাই যাব নোৱাৰিলোঁ সেয়েহে ঘৰতে এনেধৰণে আছোঁ দিনটো দোকানত বহি থাকিলোঁ এতিয়া ভাবিলোঁ সজিনা ফুল অকণমান পালোঁ ৰৈ নাথাকি সদায় সজিনা ফুল ভাজি খাই থাকোঁ মানে সদায় বুলি নহয় প্ৰায় খাই থাকোঁ আজি ভাবিলোঁ অকণমান আপোনালোকৰ মাজত শ্বেয়াৰ কৰোঁ সজিনা ফুল আৰু হাঁহৰ কণী এনেকুৱা বসন্তৰ আগৰ মনত খাব লাগে হেনো মানে আগতে আমাৰ আইতাহঁতে কয় আৰু বসন্তৰ আগৰ মনত সজিনা ফুল হাঁহৰ কণী খাব লাগে মানে কিছুমান কাৰণে ভাল প্ৰতিটো চব্জিয়ে প্ৰতিটো মানে গুণ আছে বেলেগ বেলেগ গুণ আছে সকলোৱে সেয়েহে খোৱাটো বেয়া নহয় খাব লাগে সজিনা কিন্তু মই এটা কথা ভালকৈ জানো হাই প্ৰেছাৰ থকাসকলে সজিনা সদায় খালেও বেয়া নহয় সেয়েহে অকণমান আপোনালোকৰ মাজত শ্বেয়াৰ কৰিলোঁ আশা ৰাখিছোঁ আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে চাব সময়ো বেছি নহয় মই দেখুৱাই দিছোঁ সজিনা ফুলখিনি কেনেকৈ ভাজিলোঁ প্ৰথমতে মছলাখন অকণমান ভাজি ল'লোঁ তাৰপৰা ডিমকেইটা ভাঙি ভাঙি দি দিলোঁ ইয়াৰ তেলতে ডিমকেইটা অকণমান ভাজি লোৱাৰ পাছত এতিয়া মই নিমখ আৰু হালধি সোৱাদ অনুযায়ী দিম এয়া চাওকচোন দুইটা ডিমেই মই পিঁয়াজ আৰু জলকীয়া ভাজি পেলাই তাতে ঢালি দিলোঁ এয়া ভাঙি পেলাই দি দিলোঁ আৰু মানে এতিয়া মই অকণমান ভাজি ল'ম নিমখ আৰু হালধি সোৱাদ অনুযায়ী দিম তাৰ পাছতে আপোনাৰ ঢালিম সজিনা ফুল আৰু সৰু আলু এটা কাটি লৈছোঁ সেয়া ঢালি দিম কেনেধৰণে বনাইছোঁ অকণমান দেখুৱাই দিছোঁ আপোনালোকক যিসকলে নাজানে তেওঁলোকে জানিব উপকৃত হ'ব আৰু যিসকলে জানে তেওঁলোকতো কথাই নাই যদি কিবা ভুল দেখিছে প্লিজ কমেণ্টত জনাব এয়া নিমখ আৰু হালধি সোৱাদ অনুযায়ী দি দিলোঁ প্ৰিয় বন্ধু বান্ধৱীসকল চাওকচোন মোৰ এই অকণমানি ৰেচিপিটো আপোনালোকৰ কেনেকুৱা লাগিলে এতিয়া নিমখ আৰু হালধি সোৱাদ অনুযায়ী দি এতিয়া মই সজিনা ফুলখিনি আৰু আপোনাৰ আলুখিনি ঢালি দিছোঁ এয়া তেওঁ অকণমান দেৰি ভাজিম ভাজি আৰু গৰম গৰম ভাতৰ লগত পৰিৱেশন কৰিম আপোনালোকে কেনেকুৱা লাগিলে কমেণ্টত জনাব প্লিজ মোৰ সজিনা ফুল আৰু হাঁহৰ কণীৰ লগত বনোৱা ৰেচিপিটো প্লিজ ফ্ৰেণ্ড জনাব কেনেকুৱা লাগিলে কম সময়ৰ ভিতৰতে সকলোখিনি দেখুৱাবলৈ চেষ্টা কৰিম সেয়েহে বেছিকৈ মানে সময় লোৱা নাই আপোনালোকে কমেণ্টত জনাব সকলোলৈ মৰম আৰু সম্ভাষণ জনালোঁ যিহেতু আজি সৰস্বতী মা পূজা সেয়েহে পূৰ্ণমাৰ সকলোকে সৰস্বতী পূজাৰ আন্তৰিক শুভকামনাৰে আজিলৈ মই মোৰ চেনেলৰ পৰা বিদায় লৈছোঁ প্লিজ সকলোৱে কমেণ্ট কৰিব জনাব আজিলৈ আহিছোঁ